নতুন এটি ভিডিওলৈ সকলোকে স্বাগতম জানাইছোঁ। চ' আজি ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে, যিহেতু আজি ভিডিঅ'টোত আপোনালোকৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ হ'বলগীয়া স্কিল টেষ্টৰ বিষয়ে ক'বলৈ গৈ আছোঁ। চ' কমিশ্যনৰ ফালৰ পৰা এখন নটিচ আহিছে য'ত আপোনালোকৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ স্কিল টেষ্ট অৰ্থাৎ কম্পিউটাৰ টেষ্ট লগতে স্কিল টেষ্টৰ পৰীক্ষা আপোনালোকৰ 21 ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব। আৰু ইয়াৰ কাৰণে যি এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰিব লাগিব, সেই এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰক্ৰিয়া আপোনালোকৰ 14 ডিচেম্বৰৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হৈ যাব। চ' 14 তাৰিখৰ পৰা আপোনালোকে নিজৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। লগতে ইয়াত আপোনালোকৰ কেটেগৰী ৱাইজ তেখেতসকলে ভাগ কৰি দিছে, টোটেল 3টা কেটেগৰী দিছে আপোনালোকৰ স্কিল টেষ্ট আৰু কম্পিউটাৰ টেষ্টৰ কাৰণে, লগতে ড্ৰাইভিং টেষ্ট আৰু ষ্টেনোগ্ৰাফাৰৰ টেষ্ট আপোনালোকৰ পিছত তেখেতসকলে পাতিব। তাৰ কোনো নটিফিকেশ্যন এতিয়ালৈকে দিয়া নাই। ড্ৰাইভিং টেষ্ট আৰু ষ্টেনোগ্ৰাফাৰ আপোনালোকৰ স্কিল টেষ্ট পাছত হ'ব। এতিয়া আপোনালোকৰ 21 তাৰিখৰ বা 29 তাৰিখৰ ভিতৰত ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কম্পিউটাৰ স্কিল টেষ্ট বা বেলেগ যি স্কিল টেষ্ট তেখেতসকলে ল'ব তাৰ পৰীক্ষা আপোনালোকৰ 21 তাৰিখৰ পৰা হ'ব। মষ্ট প্ৰবেবলি আপোনালোকৰ কম্পিউটাৰ স্কিল টেষ্টে হ'ব। 21 তাৰিখৰ পৰা 29 তাৰিখৰ ভিতৰত আপোনাৰ সকলোৰে স্কিল টেষ্টটো অনুষ্ঠিত হৈ যাব। চ' আপোনালোকৰ এখন নটিচ তেখেতসকলে জাৰি কৰিছে। চ' বলক কেতিয়াহ'লে আপোনালোকক নটিচখন দেখুৱাই আছোঁ, তাত সকলো কথা বিতংভাৱে আলোচনা কৰাইছে, বলক কেতিয়ালৈ দেখুৱাই আছোঁ। ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পষ্টৰ আপোনালোকৰ যি কম্পিউটাৰ স্কিল টেষ্ট হ'বলৈ গৈ আছে তাৰ এখন নটিচ আপোনালোকক দেখুৱাই আছোঁ। এইখনেই এখন নটিচ যি আপোনালোকৰ স্কিল টেষ্টৰ বিষয়ে ইয়াত লিখা আছে। লগতে ইয়াত লিখিছে যে আপোনালোকৰ 3টা কেটেগৰী থাকিব। কেটেগৰী 1ত থাকিব মিনিমাম কোৱালিফিকেশ্যন HSLC অৰ HSLC ইন ছায়েন্স। দ্বিতীয় কেটেগৰীত থাকিব আপোনালোকৰ বেচেলাৰ ডিগ্ৰী, অনলি বেচেলাৰ ডিগ্ৰী। আৰু তৃতীয় কেটেগৰীত আপোনালোকৰ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ অৰ লাইব্ৰেৰী ছায়েন্স। এইকেইটা আপোনালোকৰ 3টা কেটেগৰী থাকিব। লগতে আপোনালোকৰ 4/12/2022ৰ 3টা বজাৰ পৰা আপোনালোকে যি স্কিল টেষ্টৰ ডিটেইল চিলেবাছ আছে সেই চিলেবাছ আপোনালোকৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। লগতে ইয়াত লিখিছে আপোনালোকৰ 14 তাৰিখৰ পৰা আপোনালোকৰ যি আপোনালোকৰ এডমিট কাৰ্ড হ'ব স্কিল টেষ্টৰ কাৰণে, সেয়া 14 তাৰিখে অফিচিয়েল ৱেবছাইটত এভেইলেবল হৈ যাব। আপোনালোকে 14 তাৰিখে নিজৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু ইয়াতো এইটো লিখিছে যে ষ্টেনোগ্ৰাফাৰ আৰু ড্ৰাইভাৰৰ যি স্কিল টেষ্ট হ'ব সেয়া স্কিল টেষ্ট পাছত তেখেতসকলে পাতিব। এতিয়ালৈকে নটিফাই কৰা নাই, পাছত এই স্কিল টেষ্ট হৈ যোৱাৰ পাছত তেখেতসকলে নটিফাই কৰিব। চ' আজি ইমানখিনি আছিল ভিডিঅ'টোত, নটিচখন আপোনালোকক দেখুৱালোঁ। চ' যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'টো লাইক কৰি দিব। চ' আজি ইমানখিনি আছিল, ধন্যবাদ।